So good morning. So আজি এটা নতুন দিন হয় এণ্ড আজি অলপ ওলাই আহিছোঁ বাহিৰলৈ. আমি মেইন এক্টিভিটিজবোৰ কৰিবলৈ আমি লাইক 9:30 মানত ওলাই যাম. ৱেডাৰটো কম্পেৰেটিভলি ভালে আছে. আজি ৰ'দ ওলাইছে. কালি ৰাতিপুৱা সময়খিনি বৰষুণ দি আছিলে, বাট পাছলৈ এনেও ভালেই হৈ গৈছে বাৰু. আৰু আমি যিহেতু ৰাতিপুৱা বতৰটো অলপ ক্লাউডি আছিলে, চ' আমি যোনবোৰ ডেষ্টিনেশ্যনত গৈছিলোঁ, যোনবোৰ আমি এক্টিভিটিজ কৰিবলৈ গৈছিলোঁ বা চাবলৈ গৈছিলোঁ, সেইবোৰ জেগাত আমি ৰ'দ পোৱা নাই. চ' ইমান এটা টায়াৰছাম হোৱা নাই. চ' ইয়াতে ট্ৰেফিক ৰুলছৰ পৰা ভালকৈ মানি চলে চবে. ইয়াতে ৰেড যিহেতু হৈ আছে, চ' গাড়ীবোৰ অলপ পাছ নকৰে. এণ্ড গ্ৰীণ হোৱাৰ 1 ছেকেণ্ডো নৰয়. গ্ৰীণ হোৱাৰ লগে লগে ফালি দিয়ে গাড়ীবোৰ. ইয়াত আমি ৰাস্তা ক্ৰছ কৰিবলৈ হ'লে আইদাৰ আমি বোথ দ্য ছাইড চাই ল'ব লাগিব গাড়ী আছেনে নাই. আৰু ইয়াতে এনেকৈ বাটন আছে, প্ৰেছ কৰি দিব লাগিব. প্ৰেছ কৰি দিলে সেইটো ৰেড হৈ থকাটো গ্ৰীণ হৈ যাব. চ' মই প্ৰেছ কৰি আইদাৰ ৰখি থাকিব পাৰোঁ. ইয়াত যেনেকৈ এইখন গাড়ী ফুল স্পীডত আহি আছে, চ' সেইটো যদি গ্ৰীণ হৈ যায় মই ক্ৰছ কৰি দিব পাৰিম, নহ'লে মই গুচিও যাব পাৰোঁ উইদাউট এনি প্ৰব্লেম. ত' ছুপাৰ মাৰ্কেটৰ পৰা এইমাত্ৰ ওলালোঁ এণ্ড 2-4টা বস্তু হোটেলত লগা হৈ আছিলে, সেইবোৰ লৈ পিনে আহিলোঁ. প্ৰাইচেছবোৰ অফক'ৰ্ছ অলপ ডিফাৰেণ্ট হয়, অলপ বেছি হয় প্ৰাইচেছবোৰ কম্পেৰেটিভলি, ৰাইট. সেয়ে আৰু মই লোকেল চকলেটছ বিচাৰিছিলোঁ বা টফিজ কিবা আছে নেকি চালোঁ, ভিতৰত নাই. সেইবোৰৰ কাৰণে আমি অলপ টুৰিষ্টি স্পটত যাব লাগিব প্ৰবেবলি. চ' এতিয়া আমি গ'ল্ড চুকত আহি পালোঁ. এই গোটেই এৰিয়াটো অকল গ'ল্ডৰে এৰিয়া, বেলেগ বেলেগ ধৰণৰ গ'ল্ড আছে. এনেকৈ ডিছপ্লেতে গ'ল্ড থৈ দিয়া আছে. চ' গ'ল্ডৰ লগে লগে ইয়াতে ডায়মণ্ডছো থোৱা আছে. এইখনত মেক্সিমাম ডায়মণ্ডছ থোৱা আছে, বাহিৰতো এনেকৈ. ৰাস্তাৰ দুটা চাইডে এনেকুৱা গ'ল্ডৰ শ্বপছবোৰ আছে আৰু ইয়াতে গ্লাছেদি দি থোৱা আছে. ইয়াতে মই দেখাই আছোঁ আপোনালোকক গোটেই গ'ল্ডৰ আৰ্মৰ, যোনটো আৰ্মৰ বুলি কৈছোঁ আৰু বাট কাপোৰ টাইপ হয় আৰু এইটো চাওক, গোটেইটো গ'ল্ডৰ আইটেম হয় দেই. এনেকৈ ডিছপ্লেত থৈ দিয়া আছে. কোনটো ল'ব কওক ইয়াৰ পৰা? আপ ক্লোজ দেখাই আছোঁ. এইখনো গ'ল্ডৰ জানো? প্ৰাইচেছবোৰ দিয়া আছে. 24 কেৰেট গ'ল্ডৰ কিমান দাম, 22 কেৰেটৰ. এতিয়া বাহিৰতে ইমান ধুনীয়া ধুনীয়া শ্ব'পিচবোৰ থৈ দিয়ে. এইটো ছাইডো এনেকৈ থোৱা আছে. ইয়াতে কিনাতকৈ বেছি মানুহে চাবৰ কাৰণে আহে, উইণ্ড' ৱাচিং কৰি পিনে গুচি যায় আৰু উইণ্ড' শ্বপিং কৰি পিনে. এণ্ড ইয়াতে এটা প্ৰকাণ্ড ৰিং এটা আছে, যোনটো গিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ডত উঠিছে নাম, এইটো ৰিংটো. এণ্ড এইটো পূৰা গ'ল্ডৰ ৰিং হয় এণ্ড চাইজটো হিউজ. আৰু ইয়াতে ডিটেইলছখিনি দিয়া আছে. ইয়াতে হেভিয়েষ্ট গ'ল্ড হয় এইটো ৱৰ্ল্ডৰ এণ্ড 58 kg হয় এইটো. 21 কেৰেটৰ গ'ল্ড হয়. বাপৰে. চ' গ'ল্ড শ্বপটো জাষ্ট ক্ৰছ কৰি আহি ইয়াতে মাছালাৰ শ্বপছবোৰো আছে. বিভিন্ন ধৰণৰ মাছালাজ আছে ইয়াতে. চুভিনিয়াৰ শ্বপবোৰ আছে. ইয়াৰ ভিতৰত এবাৰ সোমাই পিনে চাম প্ৰাইচেছবোৰ কেনেকুৱা ধৰণৰ হয় আৰু ইয়াতে এটলিষ্ট নিগ'চিয়েট কৰিব পাৰি প্ৰাইচেছবোৰৰ কাৰণে, লাইক ফিক্স প্ৰাইচ নহয় আৰু ইয়াতে. চ' এনেকুৱা এখন চুভিনিয়াৰ শ্বপত আহিছোঁ এতিয়া আমি. ইয়াতে প্ৰাইচেছবোৰ এবাৰ চেক কৰি চাওঁ. ফাইনেলি অলপমান চুভিনিয়াৰ্ছ লোৱা হ'ল, ডেটছ এণ্ড অল সেইবোৰো লোৱা হৈছে, অলপমান চকলেটছ.
পাৰে সিমান দূৰ লৈ যাব। ভালে লাগি আছে। ক্ৰিকৰ দুটা চাইডে আমি দেখা পাম এতিয়া এনেকৈ গৈ থাকিলে। চ' আমাৰ পিকআপ পইণ্টটো সেইখিনি জেগাত আছিলে, এইটো পিকআপ পইণ্ট আছিলে, তাৰ পৰা এতিয়া লৈ গৈ আছে। চ' য'ৰ পৰা উঠিছিলোঁ ইয়াতে আহি পালোঁ এতিয়া। আমি এতিয়া ৱৰ্ল্ডৰ ওৱান অফ দ্য লাৰ্জেষ্ট মলত সোমাইছোঁ। এৰিয়া ৱাইজ বহুতেই ডাঙৰ, মানে মলৰ ভিতৰতে আইচ কিং চলি আছে। চ' এইটো একুৱেৰিয়ামটো মলৰ ভিতৰতে প্ৰকাণ্ড একুৱেৰিয়াম। ওপৰত এখন স্ক্ৰীণ হয় বাৰু, তলত এইটো হিউজ একুৱেৰিয়াম। মলখন ইমানেই ডাঙৰ, মানুহে ইয়াতে এনেকৈ আহি পিনে চাৰ্চ কৰি চাব লাগে ক'ত যাব লাগে, কোনফালে যাব লাগে। চ' আমি এতিয়া বুৰ্জ খালিফাৰ এণ্ট্ৰেঞ্চতে ৰৈ আছোঁ। এফালেদিয়ে বুৰ্জ খালিফালৈ যায়, এণ্ড এইটো ডুবাই মলতে আছে, ডুবাই মলৰ ভিতৰতে আছে। এণ্ড এতিয়া আমি ওপৰলৈ গৈ আছোঁ। চ' লেটছ গ'। থেংক ইউ। চ' ওপৰলৈ বেগ চেগ লৈ যাব নিদিয়ে, বেগত যদি ফুড চুড আছে লৈ যাব নিদিয়ে। এতিয়া আমি ডিপ'জিট কৰিব আহিব লাগিব কাউণ্টাৰত। চ' এতিয়া তাতে আহিছোঁ ডিপ'জিট কৰিব। টিকেট দেখাই ডিপ'জিট কৰিব লাগে, এণ্ড তেতিয়া এখন কাৰ্ড এখন দি দিয়ে, এণ্ড যোৱাৰ সময়ত আমি বেগটো উঠাই ল'ব পাৰিম। চ' ডেটছ ইট। চ' এতিয়া মই গৈ আছোঁ ওপৰলৈ, এণ্ড আপোনালোকক দেখাই আছোঁ দ্য ভিউ ফ্ৰম দ্য টপ অফ বুৰ্জ খালিফা। চ' লেটছ গ'। ফাইনেলি আমি এতিয়া 124th ফ্ল'ৰ আহি পালোঁ বুৰ্জ খালিফা। এণ্ড মই এতিয়া ভিউটো দেখাই আছোঁ ইয়াৰ পৰা কেনেকুৱা ধৰণৰ দেখিবলৈ। এতিয়া একদম ৱৰ্ল্ড টলেষ্ট টাৱাৰৰ ওপৰত আছোঁ, এণ্ড ইয়াতে বতাহ বহুত বতাহ বলি আছে ধুনীয়াকৈ। এতিয়া আৰু দুটামান লেভেল আছে য'ত যাব পাৰি। এনেকৈ ইয়াতে মানুহবোৰে চবেই ছাইডত বহি বহি ফটো লৈ আছে, পিছপিনে গোটেই ভিউটো।
তলত যে ব্লু পানীখিনি দেখা গৈ আছে তাতে ৱাটাৰ ফাউণ্টেন শ্ব'টো হয় পাছফালৰ ভিউটো যিমান বাৰে নাচাওঁ কিয় কম হৈ যায় ভিউটো যদিও ছেইম হয় বাট বাৰে বাৰে ভিডিঅ' কৰি দিব মন যায় পাছফালৰ পৰা কেমেৰা অন কৰি ছেইম এংগলটোকে বাৰে বাৰে উঠাই থাকোঁ বঢ়িয়া লাগে ইয়াৰ পৰা চাই পিনে ইয়াৰ পৰা ওপৰত আৰু অ'পেন ডেকো আছে য'ৰ পৰা হাৱাটো ফ্ৰেছ ফ্ৰেছ আহি থাকিব ইয়াতে গ্লাছ দি থোৱা আছে যেনেকৈ ইয়াতকৈ আমাৰ ওপৰত যেনেকৈ আছে এটা সেইডোখন গৈ আছে চ' এতিয়া ইয়াৰ ওপৰতো যাব পাৰি মই এইটো কথা গম পোৱা নাছিলোঁ চ' এতিয়া মই ওপৰলৈ আহি আছোঁ ইয়াৰ পৰা ভিউটো প্ৰবেবলি ছেইমেই থাকিব চ' ইয়াতে এতিয়া ওপৰত কাম হৈ গ'ল আমাৰ এতিয়া চোৱা ইয়াতে ফটো যদি প্ৰিণ্ট কৰিবলৈ প্ৰিণ্টো কৰিব পাৰে ইয়াতে ফটো উঠি পিনে ইয়াতে প্ৰিণ্ট কৰি পিনে দি দিয়ে এণ্ড ফৰ দ্য লাষ্ট টাইম মই পাছফালৰ চিনটো দেখাব পৰা এনেকুৱা চ' ইয়াতে এইটো ডুবাই ফাউণ্টেইনৰ শ্ব'টো হয় ইয়াতে এতিয়া কাৰেণ্টলি হৈ থকা নাই কিন্তু হ'লে এইখিনি জেগাতে হয় আৰু পিছপিনে গোটেই ভিউটো এনেকুৱা ধৰণৰ দেখিবলৈ এণ্ড ইয়াৰ পৰাই বুৰ্জ খালিফাৰ ভিউটোও পায় which is this one এণ্ড মলৰ ভিতৰত এনেকৈ ধৰণৰ শ্বাৰ্কছ এণ্ড অল থোৱা আছে চব ধৰণৰ মাছ আছে ইয়াৰ ভিতৰত ষ্টিংৰেৰ পৰা লৈ পিনে শ্বাৰ্কছ ফাইনেলি আমি ডুবাই মলৰ পৰা ওলালোঁ এণ্ড ডুবাই মলটো ইমানেই ডাঙৰ খোজকাঢ়ি ভৰি বিষাই যাব যদি ভাল আজিৰ দিনটো অলপ আমাৰ টায়াৰচাম হ'ল হ'লটো আমি অকল বুৰ্জ খালিফা কভাৰ কৰিলোঁ প্লাছ আৰু দুই এটা জেগা চালোঁ বাৰু বাট সেইকেইটা ইমান ৱৰ্থ ইট বুলি নকওঁ লাইক নাওখন লৈ পিনে আমি ঘূৰিলোঁ যে 1 ঘণ্টা হাফ এন আৱাৰ ইজ এনাফ বুলি ক'ব পাৰোঁ এণ্ড তাকে বুৰ্জ খালিফাৰ পৰা যে গ্ৰাউণ্ড ফ্ল'ৰটো চাই মানে মাটিখনত যে যোনবোৰ বিল্ডিং চিল্ডিং আছে এইবোৰ চাই পিনে যে আল্টিমেট লাগে কিন্তু দে ফটোজ ভিডিঅ'জ আছে মই এই ভিডিঅ'টোতে মই এড কৰি দিম লাগিলে ফটোজবোৰ চাই কেনেকুৱা লাগিলে আপোনালোকে ক'ব চ' মই ভিডিঅ'টো ইয়াতে সামৰণি মাৰিম বুলি ভাবিছোঁ আপোনালোকে চাই যদি ভাল পাইছে ভিডিঅ'টো লাইক কমেণ্ট এণ্ড শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব চ' বাই বাই লগ পাম নেক্সট ভিডিঅ'ত